ফ্ৰেণ্ডছ ৱেলকাম টু আৱাৰ ইউটিউব চেনেল আৰু আজি মই আপোনালোকক বহুত ভাল মানে বহুত ধুনীয়া বাৰী দুখন দেখাব লৈছোঁ সেই বাৰী দুখনৰ মানে নাম হৈছে এখনৰ নাম হৈছে তামোলনী বাৰী আৰু এখনৰ নাম হৈছে হাঁচি গছৰ বাৰী আপোনালোকে যদি সেই বাৰীকেইখন যদি চাব ভাল পায় যদি ভাল লাগে চাবলৈ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব এতিয়া বলকচোন যাওঁ চাই আহোঁগৈ আমি তামোলনী বাৰী আৰু হাঁচি গছৰ বাৰী বলকচোন এতিয়া যাওঁ এয়া আহি আছোঁ এইটো হৈছে ৰাস্তাটো আমি গৈ আছোঁ এতিয়া এইফালে সি ৰাস্তাটো এটি যাব লাগিব পোনে পোনে এয়া পালোহি আৰু আমি বলকে পা এয়া পালোহি এখন জপনাখন এয়া চাওক তামোলনী বাৰীখন এখনকে আমি তামোলনী বাৰী কওঁ এয়া চাওক এজোপা গছ এয়া ওইফালে লাইন লাইনকৈ ৰুই থৈ দিয়া আছে অকল এইফালেই নহয় এই গোটেইডোখৰতে মানে ৰুই থৈ দিয়া আছে তামোল গছ ইয়াৰ পৰা ষ্টাৰ্ট কৰিছে এইফালে গোটেই বোকা এইবোৰ বলক চাওঁচোন তামোলনী মানে তামোলখিনিৰ মাজতে তামোল গছখিনিৰ মাজতে এজোপা এজোপা চেগুন গছো আছে আপোনালোকক দেখাম বাৰু এয়া এইজোপা হৈছে চেগুন গছজোপা ইমান ডাঙৰ হৈছে আৰু আৰু চাওকচোন এইবোৰ এয়া এইজোপা চেগুন গছ চাই ভাল লাগিছেনে কমেণ্টত জনাবচোন এয়া আপোনালোকক ভিডিঅ'টো গোটেইটো লাষ্টলৈকে চাব এইটোপাই যাম বাৰু অকণমান আগলৈ গৈ লওঁ এইজোপা চেগুন গছ আৰু এইফালে মানে আমাৰ ঘৰৰ ৰাস্তাৰ পৰা মানে ডাঙৰ গেটখনৰ ওচৰৰ পৰা পদূলি গেটখনৰ ওচৰৰ পৰা মানে ৱাল এখন মাৰি থোৱা আছে মানে পথাৰলৈকে সৰু ৱাললৈকে ৱালখন মাৰি থৈ দিয়া আছে বলক চাব এইখন এখন ৱাল বোলে মানে বাউণ্ডেৰী ৱাল মাৰি থৈ দিয়া আছে তামোল গছখিনি ভিতৰত ৰোৱা আছে আমি এতিয়া আহিলোঁ বেলেগ এটা পাৰলৈ এয়া চাওক কমেণ্টত সঁচাকৈ জনাব দেই কেনেকুৱা লাগিছে বলক এইজোপা চেগুন গছ এইজোপা ওখ হৈছে বাৰু এইজোপা চেগুন গছ চেগুন গছৰ কুঁহি ওলাইছে আৰু অকণমান আৰু এইজোপা হৈছে চিচু গছ নতুনকৈ পাত ওলাইছে এইজোপাও মানে চিচু গছে হয় এইফালে এইজোপা হাঁচি গছ এইজোপা অকণমান ডাঙৰ হৈছে এয়া হাঁচি গছ মাজতে এইটো মানে এইজোপা তামোল গছ মানে মাজতে কিছুমান তামোল গছ মানে বেয়া হৈ গৈছে এই পাপাই মানে ভাল কৰি দিছে আৰু এনেকৈ মোৰ লগতে আহি পিনি ভাল কৰি দিছে এজোপাও চিচু গছ আপোনালোকক চন্দন গছো দেখুওৱা হ'ব ৰ'বচোন বিচাৰি আছোঁ ক'ত আছে চন্দন গছজোপা ইয়াত ঘাঁহ ঢেৰ হৈছে যে সেইকাৰণে গৰু দি দিছে বন্ধা হৈছে ইয়াত গৰু আমাৰ গৰুখিনি এয়া ঔটো এটা গৰু সেইটো এটা এইফালেও আছে এয়া গোটেই তামোল গছেই আছে বাৰু মাজতে মানে তিতাচুপা মানে গছ এজোপাও দেখিলোঁ এইজোপা সেইজোপা মানে দেখিলোঁ আপোনালোকক দেখাই দিওঁ ৰ'ব
এজোপা ওখ হৈছে অকণমান অকণমান। এইজোপা এতিয়া বিচাৰি পাইছোগৈ, ৰঙা চন্দন গছ এইজোপা। এইবাৰ আপোনালোকক মই সাঁচি গছৰ বাৰীখন দেখাই দিম, বলকচোন এতিয়া যাওঁ। গোটেই বন আছে, সোঁফালেদি যাব লাগিব। এইখিনি হৈছে কঠীয়া, আধা বুটলা হৈ আছে। বলক এতিয়া আমি ৰাস্তাত ৰেডি সোমালোঁ, এতিয়া যাওঁ বলক। এইফালে আছে, মানে অকণমান সিফালে যাব লাগিব, এইফালে নাই, মানে এইফালেদি আহি পিনে সেইফালে যামগৈ আৰু। এইফালে নহ'লে বন ঢেৰ আছে, পানীও অকণমান অকণমান হৈ আছে। মানে সাঁচি পুলিখিনি নতুনকৈ ৰোৱা হৈছে, এতিয়া মানে অকণমান অকণমান ডাঙৰ হৈ আছে আৰু। অ' থাকি আহিছে, এইটো এটা সাঁচি গছৰ পুলি আৰু এইফালে ৰ'ব গৈ আছোঁ, এইটো এটা, তাৰপিছত এইটো এটা। গোটেই বন হৈ গ'ল যে ভালকৈ আপোনালোকে দেখি নাপাব। এই বাৰীখনত মই আমাৰ সাঁচি পুলি গোটেই ৰুই থৈ দিছে। আকৌ এইফালে এখন বলকচোন, এতিয়া চাই চাই যাওঁ। ওচৰতে পাহাৰখন ইমান ধুনীয়া লাগিছে, কি ক'ম আৰু বলক। সৌডোখৰত অকণমান ধুনীয়াকৈ দেখিব, তাত বন চাপকৈ আছে। এইটো এটা এইটো এটা আৰু সৌখিনি অকণমান অকণমানকৈ ওলাই আছে। এইটো এটা আৰু সেইখিনি এইফালেও আছে। এইবোৰ আমাৰ বাৰীকেইখন চাই ভাল লাগিছেনে কমেণ্টত জনাবচোন। সৌফালে আছে, এইটোৱেতো এইকেইটা ওচৰতে মানে কিছু মানে ৰোৱনীবোৰে ৰুই থৈ দিছে কিছুমান। আৰু চাওকচোন পথাৰকেইখন আমাৰ কেনেকুৱা হৈ আছে, বলকচোন চাওঁ। বলক গৈ থাকোঁ গৈ থাকোঁ। সৌফালে খেতি পথাৰ আছে আৰু এইখিনি চাওক, সাঁচি গছৰ অকণমান অকণমান বগা বগাকৈ যে ওলাই আছে সেইখিনি সাঁচি গছৰ পুলিখিনি। এইফালে এইখিনি আছে, বলক এতিয়া আমি পথাৰখন চাওঁগৈ কেনেকুৱা হৈ আছে পথাৰখন।
আজি যে বহুত ভাল লাগিছে, আজি প্ৰথম পথাৰলৈ অহা যেন লাগিছে আৰু একদম। ফাকে ফাকে পানীও আছে, গৈ আছে পানীবোৰ এইবোৰ, আৰু মাটিবোৰ ফাটি গৈছে মানে কাৰ্টনত যেনেকৈ মানে কিছুমান শুকান মানে হেৰিবোৰত যেনেকৈ মানে মাটিবোৰ ফটা যেন দেখায় সেনেকুৱা নিচিনা লাগিছে আৰু। সৌৱা চাওক ইমান ধুনীয়া, মজা লাগিছে। ওচৰলৈ গ'লে যে একদম মাজতেই থাকোঁগৈ যেন শুই পিনি, বলক এয়া এয়া ৰুই থৈছে, ভাল লাগিছেনে বাৰু পথাৰখন? মই জেওৱা ভিতৰ পৰাই দেখাইছোঁ, মানে জেওৱা পাৰ হৈ পিনি মই এতিয়া নেযাওঁগৈ আৰু। এইফালে চাওক আৰু সোঁফালেও আছে, ইয়াৰ পৰাই দেখাই দিছোঁ চব, অকণমান জুম কৰি দেখিছোঁ। সেয়া বগলী উৰিছে, বহুত ভাল লাগিছে। এইখিনি আমাৰ খেতি হয়, তাৰপিছত ইফালৰ মানে বেলেগ এইখিনি বেলেগৰ হয়, এইখিনি আমাৰ এই গছজোপালৈকে আমাৰ হয়। তাৰপিছত ইটো ছাইডেও আছে আমাৰ, কিন্তু পানী যে অকণমানো নাই, এইবাৰ চব শুকান হৈ আছে, অকণমান অকণমানহে পানী আছে। এই পকা ধানখিনি ইমান ধুনীয়া লাগিছে, ব'লক এতিয়া ঘৰলৈ উভতি যাওঁ, মাজতে আপোনালোকক দেখাই দেখাই যাওঁ, তামোলনি বাৰীখিনিও দেখাম মাজৰ পৰা ভালকৈ। আৰু এইখিনি হৈছে সাঁচি গছ বাৰীখন, মানে আপোনালোকক সাঁচি গছৰ বাৰীখন ধুনীয়াকৈ দেখাব পাৰিলোঁহেঁতেন, কিন্তু মানে এতিয়া বনবোৰৰ পৰা আপোনালোকে দেখি নাপাব, সেইকাৰণে মানে এনেকৈয়ে দেখুওৱা হৈছে, নহ'লে আপোনালোকে স্পষ্টকৈ দেখা পাব। বলকচোন এতিয়া যাওঁ ঘৰলৈ উভতি। এইফালে সাঁচি গছখিনি, এইবোৰ এতিয়া আমি তামোলনি বাৰীৰ ওচৰলৈ যাওঁ, ইয়াৰ পৰা অকণমান দূৰ হ'ব বাৰু, বেছি দূৰ নহয় বাৰু, ইমানো অকণমান অকণমান দূৰ। ব'লক এতিয়া যাওঁ, আৰু এই ভিডিঅ'টো আপোনালোকে তামোলনি বাৰীখন চাই পিনিয়ে সমাপ্ত কৰি নথ'ব, গোটেই ভিডিঅ'টো চাব। ব'লক এতিয়া এইবোৰ হৈছে তামোলনি বাৰীবোৰ, সোঁফালে কিছুমান বেলেগ বেলেগ মানে আমাৰ ঘৰৰ মানুহ বা আন মানুহবোৰেও কিবা শাক পাচলি খেতি কৰিছে। এইফালে মোৰ দাইজনে খেতি কৰিছে, এইফালে আপোনাৰ পুলি এটা বহুত ধুনীয়াকৈ দেখাই দিম লাহেকৈ ডাঙৰ হোৱা, অকণমান অকণমান ডাঙৰ পুলি এটা দেখাই দিম। ব'লকচোন এয়া পালোহি এই পুলিটোৰ ওচৰ, এইটোকে দেখাই দিছোঁ চাওক, ইমান ধুনীয়া পাতখিনি ওলাই আছে, ভাল লাগিছেনে? আৰু সৌফালেও আছিলে, এতিয়া থাকি আহিলে। এইবোৰ আকৌ কঠীয়া যেনহে লাগিছে, যে যেনে বনবোৰ ইমান হেৰি হৈ আছে,
ইট বেটা ৰব বন বটাই দিছো ইটো এটা কিছুমান পুলি ধুনীয়াকৈ ওলাই আছে আৰু কিছুমান পুলি বেলেগ মানে ঘাঁহ বনখিনিয়ে ঢাক খাই আছে সেইকাৰণে আপোনালোকে স্পষ্টকৈ দেখা নাই এইটো এটা সৌফালেও আছে সেইটো এটা ইটো আৰু এইটো আৰু সৌফালে আছে বলক আমি তামোলনী বাৰীলৈ যাওঁ তামোলনী বাৰীখন ধুনীয়াকৈ মানে মাজৰ পৰা ধুনীয়াকৈ সব দেখাই দিব পাৰিম মই বলক এয়া আমি পালোহি তামোলনী বাৰী ওচৰ এইখন ৱাল এইডোখৰলৈকে মৰা আছে তাৰপিছত ইফালেও মৰা আছে দেখাম এইখন এইডোখৰলৈকে মৰা আছে বলক আহক আপোনালোকক মই তামোলনী বাৰীখন এবাৰ ধুনীয়াকৈ দেখাই দিওঁ বলক এইজোপা এজোপা চেগুন গছ বলক এবাৰ মাজৰ পৰা দেখাওঁগে এয়া চাওঁ মাজৰ পৰা দেখাই দিছোঁ এইজোপা চেগুন গছজোপা এয়া ভাল লাগিছেনে তামোলনী বাৰীখন চাই আৰু হাঁচি গছৰ বাৰীখন চাই বলক এবাৰ আগলৈ যাওঁ এয়া এই এজোপা এজোপা তামোল গছ এয়া এজোপা লাহে লাহে দেখাইছোঁ স্পষ্টকৈ দেখিবলৈ বলক এবাৰ আৰু আগলৈ যাওঁ আমি ইখন ৱাল ওচৰ পালোহিয়ে সেইফালে এয়া চাওক বলক আৰু আগলৈ যাওঁ এইবোৰ এইখিনি তামোল এইজোপা এজোপা আৰু মাজতে মানে বেলেগ বেলেগ গছো আছে বাৰু সেইবোৰ এনেই নিজে হোৱা আমি ৰোৱাখিনি আপোনালোকক দেখাই দিছোঁ এইজোপা এইজোপা চেগুন গছ কেইজোপা আৰু এইফালেও তামোল গছ আছে এইজোপা এজোপা এয়া চাই ভাল লাগিছেনে এয়া আৰু এই ভিডিঅ'টো ইয়াতে সামৰিছোঁ আমি মানে মই যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেই বাই বাই